গুড মৰ্ণিং ৱেলকাম বেক টু মাই চেনেল সকলোকে দেৱালীক শুভেচ্ছা জনাইছোঁ আৰু দেৱালী যদিও মানে মানুহৰ মন চনবোৰ একেবাৰে ভালেই নহয় সেইকাৰণে একো তেনেকৈ যা যোগাৰ কৰাও নাইকিয়া বা চাকি থাকিও তেনেকৈ কিনা নাইকিয়া এই যোৱা বছৰে চাকি অলপ আছিলে সেইখিনিকে মানে ধুই কৰি লৈ পেলাই তাকে ৰ'দত দি কৰি ৰাখিছোঁ আৰু এইফালে আৰু মন চনো মানুহৰ ভাল নহয় ন কিনো দেৱালী পাতিব চাই থাকোঁতে এমাহেই হৈ গ'ল জুবিনদা এতিয়ালৈকে নিয়াই মানে পোৱাই নাইকিয়া মানে সময়খিনি যে কেনেকৈ যে চাই থাকোঁতে গৈছে নহয় এইফালে ময়ো ৰাতিপুৱা আজৰি হৈ মেলি লৈ আহি ভাবিছিলোঁ কালি মামাহঁতৰ গৈছিলোঁ যে সেইটো ব্লগতে মানে আজি ভিডিঅ'খিনি দেৱালী ভিডিঅ'খিনি মানে কণ্টিনিউ কৰিম বুলি ভাবিছিলোঁ কালি ভিডিঅ'টো মানে মাষ্টাৰত পেলাওঁতে ভিডিঅ'টো বহুত দীঘল হৈ গ'ল সেইকাৰণে ভাবিছোঁ আজি আৰু দেৱালী বুলি সৰুকৈ বেলেগকৈ আৰু ষ্টাৰ্ট কৰি চাওক এতিয়া সম্পূৰ্ণ শেষলৈকে চালে গম পাই থাকিবলৈ গা পা ধুই আহিছোঁ যে ৰ'দটো লাগোতে মানে ভাল লাগি গৈছেগৈ এইয়া যোৱা বছৰে চাকি আছিলে এইখিনিকে অকণমান ধুই পেলাই পানীত তিয়াই পেলাই ৰাখিছিল লাহেকৈ অকণমান পিছত আৰু এইখিনি টুকি দিম এইবাৰ যেনিবা সেই বোম চুমো একো হেৰি কৰা নেকি এনেও কোন বছৰে বা আমাৰ বোম চোম তেনেকৈ নুফুটাই টিকলি ঘৰতে ফুলজাৰি জ্বলাই কৰে কলগছ চলগছ মানে জ্বলাই চকৰি টকৰি আনে তেনেকৈয়ে কৰে এনেই বোম চোমবাৰু নুফুটায় এইবাৰতো মানে কলগছ আৰু চকৰি টকৰি সেয়াও আনা নাইকিয়া টিকলিকা মানে কালি সেই মামাহঁৰ পৰা আহোঁতে ফুলজাৰি তাৰপিছতে কিবা পপ অপ বুলি কয় সেইটো এটা আনিছিলে তাইক সুধিলেহে তাই ভালকৈ ক'ব এইফালে ফুলজাৰি টিকলিকাহে ৰ'দাই থৈছে এইটো কি হয় বাপৰে বহুত চাওন ন অকণমানিকা বস্তুটো মই দেখাম চাব দেই এইটো একে তেনেই অকণমানিকা এটা মই দেখুৱাই দিম চোটা পেকেট বৰা ধমাকা এইটো ইমান অকণমানিকা কিন্তু চাউণ্ডটো শুনিব বাপৰে একদম ডাঙৰ বম ফুটা নিচিনাই ফুটিছে ন টিকলিকে ভয় নকৰে বোম ফুটাবলৈ ন ওম দাদাহে ভয় কৰে আৰু এই দুই পেকেট আনিছে এই পেকেট সেই ৰাতিপুৱাই সেয়া এটা এটাকৈ ফুটাই আছে আৰু এক পেকেট এই পেকেট দেখিবলৈ কিন্তু অকণ অকণ দেখিবলৈ চকলেটৰ নিচিনা ন টেগলি একদম কালাৰফুলিবাৰ লাগিলে টেগলি হাতত বেয়া নহয় ডাইৰেক্ট ফুটাই দিলেই হ'ল আৰু দেখাব নালাগে অতিয়ে বুটিব ভয়ে লাগি যাব প্ৰথমটো ফুটাওঁতে কি হৈছিলে টিকলিক কৈ দিয়াচোন তাই ভয় খাই গৈছিলে ফুটাওঁতে বহুত চাউণ্ড যে তাতে সেই ৰ'দত দি থোৱাৰ কাৰণে আৰু এইফালে সেই ফুলঝাৰী গোটেইবিলাক এডাল এডালকে ৰ'দত দি থোৱা আছে গধূলাত তেতিয়া জ্বলাব পাৰিব আজি কি হয় টিকলিৱালী টিকলিকা আবেলি ফুলজাৰি জ্বলাব ন টিকলিকা ভয় নকৰে ওমবেদাই গোম চোম ফুটাবলৈ যেনিবা ভয় কৰে টিক্লিকেচ ফুটাই ন লাহেকৈ আমি কি খাম এতিয়া অকণ পিছত ৰলত টেঙা স্কুল থাকিলে খাবলৈ দিগদাৰ হৈ যায় যে স্কুল বন্ধ হৈ কাৰণে আমি এতিয়া অকণমান পিছত ৰ'দ টেঙা খাম নুনীয়া ৰ'দ দিছে আজি সেই চাহটা অলপ আগত খাইছোঁহে সেইকাৰণে লাহেকৈ অকণ পিছত চাৰে বাৰটামান বাজিলে টেঙা খাম আগলৈ টিগলিকৈ বুঢ়া চাই আছে মোৰ বাইল মই তেতিয়ালৈকে পটককৈ টেঙা এটা আনি থৈ ল'ম এই ৰাতিপুৱা চাহ তাহ খোৱা মানে বেছি সময় হোৱাই নাইকিয়া চাহ খাই লগতে ব্লগটো ষ্টাৰ্ট কৰি লওঁ ভাবিছিলোঁ কালি মামাহঁতৰ ঘৰলৈ যাওঁ সেই ব্লগটো লগতে মানে কণ্টিনিউ কৰি দিম কিন্তু ভিডিঅ'টো দীঘল হৈ যাব যে অলৰেডি মানে তেৰ মিনিটতকৈ বেছি হৈয়ে গ'ল আৰু সেই কালি চবৰ ঘৰতে সোমাবলগীয়া হৈছে নহয় একদম মানে ভাগৰেই লাগি গৈছে কি কৰি লৈ পেলাই আজি ৰাতিপুৱা একদম ভাগৰ ভাগৰ লাগি আছে কালি মানে ৰাতিপুৱা দৌৰা দৌৰিকৈ গ'লোঁ ন আৰু লাহে লাহে দিন ছুটী হ'বলৈও লৈছে যে ইঘৰ সিঘৰ নোসোমালে নহ'লেও আকৌ চাহ তাহ একাপ নাখালেও বেয়া পায় চবৰ ঘৰতে দৌৰা দৌৰি এঘৰত চাহ খাইছোঁ এঘৰত যেনিবা তেনেকৈ চৰবত খাইছোঁ এঘৰত ভাত খাইছোঁ কিমান যে ঘৰ মিলাবলগীয়া হৈছে আৰু চবৰে ঘৰ মানে ওচৰতে ওচৰতে দুজন মামাৰ ঘৰ ডাঙৰ মা সৰু মামা আকৌ ডাঙৰ মা ল'ৰাৰ ঘৰো বেলেগ আকৌ ওচৰতে মাহীয়ে দুজনী আছে পাত সোমাইছোঁ আকৌ সেই গোটেই গাঁৱৰ মানুহবিলাকে মামাৰ গাঁও যেতিয়া আৰু কিমান চব চিনাকি বাটে পথে ইঘৰক মাত দি মাত দি সেই আহোঁতে আহোঁতে ঘৰ পোৱালৈ পোৱালৈ যেনিবা চাৰে ছটা মানেই বাজিবলৈ হৈ গ'ল নেকি আৰু আজি একদম মানে কালি দৌৰা দৌৰি কৰি মেলি একদম ভাগৰুৱা ভাগৰুৱা হৈ গৈছেগৈ আৰু টেঙাও লাহে লাহে মানে গছত নাইকিয়াই হৈছেগৈ সেই তাকে সেই ভাদৰ মাহৰ পৰা কম লাগিছেনে টেঙা কম খোৱা নাই খায়ে থকা হৈছে আৰু আৰু স্কুল থাকিলে মানে কি টিকলিকৰ ছুটি হয় দুটামান বজালৈ যে তেতিয়া সেইনো কি দুটা বজাত ভাতেই খাব নে টেঙাই খাবৰ কাৰণে আজিও বন্ধ কালিতো সময় নহ'লে খাবলৈ আজি তাকে এতিয়া অকণমান পিছত চাৰে এঘাৰটামানত টেঙা এটা কাটি দিব লাগিব টিকলিকে তাৰমানে টেঙা টেঙা খাই ইমান ভাল পায় ময়ো চাওঁ লেহেকে ভাতৰ যা যোগাৰ কৰোঁগৈ ৰবক টেঙা টেঙা তিতা হৈ যাবগৈ বল নিচিনাহে হৈছে টিকলিকা ন টিক্লিকাই ৰবা খাব এতিয়া কেতিয়াবা ফুটাওতে ফুটাওতে এখন চেচে হৈ যাবগৈ যিমান ৰ'দ পাইছে বা যিমান ৰ'দ পাইছে সিমান থপ থপ ফুটিছে ন

লোৱা এই অকণ আগত ওলাইছিলে নিজে আকৌ হেপী দিৱালীও গৈছে এতিয়া আকৌ নকয় লাজ হৈ গ'লে জলকীয়া দিয়া নাই এখন আধাৰ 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 মই ভাত বনাওঁৱেই এইবোৰে টিকলি কওক ৰ'ব টেঙা কাটি খাবলৈ দি আহিছোঁ নহ'লে একদম হাল্লা লগাই আছে যে মানে বনাবলৈও শান্তি দিয়া নাইকিয়া সেইকাৰণে তাইক দি আহিছোঁ টেঙা খাবলৈ আৰু এইফালে সেয়া এইবিলাক মাগুৰ মাছ অকণমান আছে খাই ৰাতিপুৱা গা ধোৱা গধূলি বাচি খুচি থৈছিলোঁ এইখন তাকে বনাব ভাতকেইটা বহালোঁ দাইলখনো বহালোঁ সেই মাছখন এতিয়া ভাজিবলৈ আছে তাকে নৰসিংহ পাত দুটামান বিচাৰি যাওঁ এতিয়া খৰাং ক'ত পাম চাগৈ তথাপিতো যাওঁচোন বুঢ়া নৰসিংহ পাত ভাল নালাগে যে সেইকাৰণে বোলো কুমলীয়া পাত দুটামান পাওঁ নেকি বিচাৰি যাওঁ মাগুৰ মাছ নৰসিংহ ৰতা এনেকৈ বনালে তেতিয়াহে খাই ভাল লাগে কিমান দীঘল আছে অঁ এইয়া ইমানখিনি হৈছে স্কুল যামনে চুলি কাটিবলৈ টিক্লিক গৈছে চুলি কাটিবলৈ কিমান চুটি বনাবা এতিয়া টিকলিকা চুলি চুলি কটা ৰিজাল্ট যা অহাৰ পিছত দেখাই দিম যা ভাত বনাই হৈ গ'ল এই টিকলিকক মানে লৈ গৈছে চুলি কাটিবলৈ তাই ইমান মানে চুলি সৰিছে আৰু মানে কি নিজে যত্নও নলয় যে ন অনবতে চুলিবোৰ মেলি কৰি থাকে বান্ধি কৰি নাথাকে বান্ধি থাকিলেও তাই মোৰ বিষায় সেইকাৰণে আজি বন্ধ ঘৰতেও আছে লৈ গৈছেগৈ চুলিখিনি মানে কাটাই দিম বুলি কৈছে তাকে কোনোমতে অকণমান যোৱা বছৰহে অলপ কাটি দিওঁতে নহ'লেতো আৰু দীঘল হ'লগৈ হ'লে এতিয়া আজি লৈ গৈছেগৈ চুলি কাটিবলৈ চুলি যে কিমান হয় মই দেখা ল'বচোন দেই সেইবিলাক এতিয়াতো এইকেইডাল কমেই বাৰু কিন্তু ৰাতিপুৱা সময়ত স্কুল যোৱাৰ সময়ত আঁচুৰা সময়ত মানে সদায় একদম হালনা লগাব কান্দিব সেইকাৰণে কৈছে নাই চুলিখিনিকে কটাই দিওঁ উপায় নাই নিজে যেতিয়া যত্ন ল'ব পৰা হ'ব যেতিয়া তেতিয়া ৰাখিব নিজে নহ'লে স্কুল যোৱাৰ সময়ত মানে ইমান চিঞৰ বাখৰ লগাই য'তখিনি ভাঙিলেই মানে কান্দিব দুখো পায় সেইকাৰণে বোলে আজি কটাই দিম এতিয়া বৰ্তমান আঁচোৰোঁতে সেইকেইডাল খৰিছে ঢেৰ চুলি সৰে এতিয়া মানে তাই চুলি খৰা বৰশো নহয় ইমান কিয় চুলি খৰিছে জানো আৰু তাতে আচুৰিকৈ নাথাকে যে তাৰপিছত টিকলিক চুলি কাটি আহক তাৰপিছতে লাহেকৈ আৰু ভাত খাওঁ আৰু বনাই মোৰ সেই আজৰি হৈছে বেছি সময়ো মানে চাৰে বাৰটামান হৈছে আৰু সেইখন সময়ত দুপৰীয়া সময় মানে সেই চেলুন গিচি কম থাকিব বুলি লৈ গৈছিল টিকলি কাটে আৰু এতিয়া গোটেই হেৰি নাহিলেহে অঁ ঘূৰি দিয়া কৈ দিয়া টিকলিক চুলি কাটি আহি গ'ল পিছফালে ঘূৰি দিয়া চাওঁ হেয়াৰ ষ্টাইল একদম ইমানখিনি চুলি আছিলে এতিয়া পুৰা ইমানখিনি হৈ গ'ল এতিয়া টিকলিকৰ স্কুল যোৱা সময়ত আৰু এতিয়া উৎপাত নহয় আৰু ন হা য'ত ভাঙিবলৈ দিগদাৰ যে নহ'লে পিছফালে একদম টিকলিকৰ নিউ হেয়াৰ ষ্টাইল এই গামোচা এটা এনেকৈ গা ধুবগৈ লাগিব নহয় এতিয়া গৰম লাগি গৈছে চাগে ন হা ভাল লাগিছে পিছফালেটো চাওঁ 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 এতিয়া ভালেই হৈছে এতিয়া পতা পতাও নিজে আঁচৰি থাকিব পাৰিবা মন গ'লে হাঁ খনিখন লৈ নিজে পাৰিবা অকণ ৰেষ্ট লৈ লোৱা তাৰপিছত মই গা ধুৰাই দিম দেই টিকলিক চুলি কাটি পেলাই আহি গ'ল টিকলিকৰ পূৰা চুটি হৈ গ'ল ন কৰিম ৰ'বা দুই বছৰত টিকলিকক ইমানখিনি একদম পূৰা পিটিলৈকে পাই গৈছিলে ন চুলি সৰে কাৰণে এইফালে কাটাই দিয়া হৈ গ'ল এতিয়া একদম আৰু আৰু দুই বছৰমান লাগি যাব ইমানমান লম্বা কৰোঁতে ন দেখিলি হা এতিয়া ভাল লাগি আছে চাগে ন গৰমত ক্লাছ থ্ৰী বা ক্লাছ থ্ৰী মানৰ পৰা চুলি দীঘল কৰিব আৰু তেতিয়া লম্বা হৈ যাব বুজিলা तुकएमान बहुत फेन पर तरह लगे के गाँव तो धुआई दुगे ये कौन है ये कौन है तो चाँ रिधि माना लादी सां मुख देखा दिया ला कह दिया लग टी टिक्लिक बनगे लरा टिक्ली देवाली निलुले मसूर दाइल बनाल আৰু এইটো ছাইডে এইফালে মাগুৰ মাছ অথনি দেখুৱাইছিলোঁ যে মাগুৰ মাছ নৰসিংহ বিলাহী আদা নহৰু এনেকৈ দি পেলাই এইফালে মাছৰ দৰকাৰী বনালোঁ ভেবেলি বিচাৰিবলৈ সময় নহ'ল আৰু সেই নৰসিংহ বিলাহী দি পেলাই মাগুৰ মাছৰ এইফালে জোল বনালোঁ দীঘলিকৈ মাটি চাকি ৰং কৰিবলৈ যা যোগাৰ কৰি আছে সেইজনী গতিকে চাকি বনাই আছে বনাই থকা মই কি কৰি আছা কে একটা চাকি বনাবা টিকলিক হ্যাঁ ওয়ানটা ওয়ানটা বনাব বোলে তাই টিক্লিকে এফে মাতির চাকর রং করে আছে চাই ও আরম্ভ করেছাহে এফে পিসবেলা টিকলিকা এটাই মনতো তোমার চাকি রং করবলে কমপ্লিট হ'লে দেখুৱাবা দেই হা টিক্লি এইফালে চাই দিয়াচোন টিকলিকক আজি দেখিবলৈ বেলেগ বেলেগ লাগিছে দেই হেয়াৰ ষ্টাইল চেঞ্জ হৈ গ'ল যে এইবোৰে তাই সেই চাকি কালাৰ কৰি আছে কি বনাব লাষ্টত দেখুৱাবা হা হা হ'লে দেখাবা সেই বোলে বনাবলৈ আৰম্ভ কৰিছেহে টিক্লিকৰ এইফালে চাকি বনাই হৈ গ'ল শুকুৱাই নাই ন চাওঁ ওচৰৰ পৰা ভালকৈ দেখাই দিওঁ এইটো তো কি কালাৰ হৈছে গ্ৰীণ আৰু পিংক তোমাৰ চোলাটো অলপ মেচিং মেচিং দিছা ন বোলে এটা চাকি বনালে আৰু টিকলিকৈ হেয়াৰ ষ্টাইল সলনি হৈ গ'ল ক'ত যোৱা সেইফালে সেয়া লাইটিং কৰি আছে আৰু বোলে সেইটো টিকলিকৈ চাকি বনাই ল'লে বাকী এইফালে মই চা চাকি এগছ দুগছকৈ যা যোগাৰ কৰিছোৱেই তাই কালাৰ কৰি দিয়া চাকি গছ ইয়াতে দি দিছোঁ একো নহয় এইফালে লাইটিং কৰি আছে সৰু সুৰাকৈ আৰু টিকলিকে হেল্পাৰ ওম দাদা অহা নাই এইফালে সেই লাইটিং কৰি আছে ময়ো লাহেকৈ চাকি যা যোগাৰ কৰিছোঁ আৰু সেয়া কৈছোঁৱে বেছি তেনেকৈ ইমান একোতো বোম চোম হেৰি কৰাই নাই চাকি কি গছ আৰু দেউলি বুলি জনাম আৰু লগতে দুডাল এডাল সেই গেটতে লাইট লগাই দিছে আৰু এইফালে চাকি জ্বলাবলৈ গোটেইখিনি অলপ অলপকৈ যা যোগাৰ কৰিছোঁ লাহেকৈ ধুলালি আৰু গোটেইখিনি বেৰা চাকি দি কৰি তাৰপিছতে চাকি তাকি জ্বলাম তেতিয়া কেইটা কৈছিল জানো টাইমেই চোৱা নাই নহয় চাৰে চাৰিটামান বাজিবলৈ হৈছে

ৰাস চা এইবাৰ দেৱালী যদিও মনবোৰ একেবাৰে ভাল নহয় পোহৰৰ উৎসৱ যিহেতু সেইকাৰণে দুই এডাল লাইট লগাই দিছে আৰু এইফালে বন্তিকি গছ জ্বলাই লৈছোঁ এগছেই জুবিনদাৰ হৈ পেলাই দিছোঁ আৰু এগছি অযোধ্যা ৰাম মন্দিৰৰ হৈ পেলাই এগছ জ্বলাই বাকী কি গছ বিছ পঁচিছ গছ মান এনেকৈ দেৱালী যিহেতু পোহৰৰ উৎসৱ সেইকাৰণে ঘৰখন পোহৰাই ৰাখিব লাগে সেই বুলিয়ে চাকি গছমান লগালোঁ আৰু ইমান তেনেকৈ এইবাৰ একো ডেক'ৰেশ্যনো কৰা নাই মনবোৰ একেবাৰে ভাল নহয় কিনো কৰি মই তথাপিও দুই তিনিডালমান এনেকৈ লগাই লৈ টিকলিকৰ বোলো ফূৰ্তিটোকে হওক বুলি জ্বলাই দিছোঁ আৰু এইফালে টিকলিকে পূৰা ফুলজাৰী জ্বলাবলৈ হা ইমান ডাঙৰ ফুলজাৰি কালাৰিং ন

পঢ়ি আছা তুমি নজলোৱা টিকলিকে এতিয়া পপ পপ ফুটাবা এতিয়া টিকলিকে ইয়াৰ চাউণ্ডটো কিন্তু ঠিক আছে বাপৰে ওম দাদাকো দি দিয়া তাত ফুটাবলৈ অম্বেটাকো দি দিয়েগৈ অম্পেটাই নুফুটাই টিকলিকেহে ফুটাই আছে মোকো এটা দিবাচোন ফুটাবলৈ মোক এটা দি দিলেই হ'ব নালাগে বেছি ধেৰ থাকে ন এইটো চোটা পেকেট বৰা ধেমাকা চাউণ্ড পুৰা আছে ন খাত চাউণ্ড আছে বা ভালেই জুই নজলোৱাকৈ এইটো ফুটে যেতিয়া ল'ৰা ছোৱালীয়ে ভয়ো নকৰে টিকলিকে ভয় নকৰে বাপৰে বহুত চাউণ্ড দিলে ন এইফালে দেৱালী চাকি তাকি লগাই কৰি লৈ আজৰি আৰু এইফালে আনিছে হাঁহৰ মাংস বহুত দিন হাঁহৰ মাংস খাবলৈ পোৱা নাই ইয়াত বোলে সেই পৰহিয়ে কৈ দিছিলে ব'ল কাৰোবাক কাটিবৰ কাৰণে আজি তাকে কাটিছে আনিছে সেইকণ পটককৈ মই উলিয়াই কৰি লওঁ তাৰপিছত সেই টিকলিখন গ'ল জুতকাবাইদেউহঁতৰ ঘৰলৈ আমিও যাম তাকে পটককৈ মই মাংসখন উলিয়াই কৰি ধুই পখালি থৈ লওঁ তাৰপিছত লাহেকৈ আহি আৰু শুনাওঁ হাঁহৰ মাংস পাইছে যে একদম ফূৰ্তি লাগি গৈছে সেই গৈ পেলাই ভাল লাগিছে গোটেই লাইট দি দিছে যে বাটে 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 এফালে দেৱালী চাই আহিলোঁগৈ চাকি বন্তি জ্বলোৱা কৰবা তেতিয়া সেই জ্যোতিকা বাইদেউহঁতৰ ঘৰলৈ আহি আছে এইফালে জ্যোতিকা বাইদেউ ধুনীয়াকৈ ৰংগুলি বনাই দিছে লুকাইছ কিয় পূৰা হাল্লা কৰি আছে চবৰে একদম পূৰা হাল্লা হৈ আছে সেইকাৰণে লাষ্টত মই ঘৰতে আহি বয়চবৰে কৈছোঁ এইফালে চাহ চাহ দিছে খাবলৈ আৰু ইমান ধুনীয়াকৈ সজাই কৰি দিছে যে সেইকাৰণে ভাল লাগিছে বুলি অকণমান ভিডিঅ' কৰি লওঁ একদম চবৰে একদম কিবা কিবি কথা হৈ ওলাই আছে যে হাল্লা হৈ থকাৰ কাৰণে মই পিছতে বয়চবৰে গৈ দিছোঁ পতপত চাহখন খাই লওঁ এইফালে হাঁহৰ মাংসখিনি নিমখ হালধি কেঁচা মিঠাতেল পিঁয়াজ অকণমান আদা নহৰু দি পেলাই এইখিনি মেৰিনেট কৰি থোৱা এক ঘণ্টা মানেই হৈ গ'ল যেনিবা এইফালে মেৰিনেট কৰি ৰাখি থৈছিলোঁ আগতীয়াকৈ তাৰপিছতে এইফালে আলু পিঁয়াজ এইয়া মাংসৰ কাৰণে কাটি পেলাই ৰেডিকৈ লৈছোঁ আৰু এইফালে এইটো কোমোৰা এইটো কাটিবলৈ বাকী আছে আৰু এইফালে গোটা মছলা হিচাপে মই লৈছোঁ ইয়াতে দিছোঁ জালুক তাৰপিছতে নহৰু আদা কেঁচা জলকীয়া আৰু লগতে দিছোঁ দুই তিনিটামান ইলাচী এইখিনি এটা পেষ্ট বনাম জুতিকা বান্ধ হ'ব পৰা আহি পোৱা এক ঘণ্টাতকৈ বেছিয়ে হ'ল আৰু আহি ভাত অকণমান জিৰাই খটাই লৈ ভাত দাইলকণ পাতি ল'লোঁ আৰু তাৰ মাজতে সেই মাংসখনো মানে মেৰিনেট কৰি লৈছোঁ আৰু ইমান দিনৰ মই হাঁহৰ মাংসকণ মানে পাইছোঁ মানে মনটো কিবা ভাল লাগি গৈছেগৈ আমাৰ ইয়াত মানে তেনেকৈ ইমান ৰেগুলাৰ হাঁহৰ মাংসটো নেকাটে ঠাণ্ডা দিনত হ'লে কাটে আৰু এইটো ছিজনত নেকাটে আজি কাটি চাটিছিলে যে পাই গ'ল লৈ আনিলে আৰু এইফালে মই ভাত দাইল অলৰেডি হৈয়ে গ'ল মাংসখিনি সেইখিনি মেৰিনেট কৰিলোৱেই নহয় এইফালে এতিয়া বনাবলৈ লৈছোঁ আৰু বনাই থকা দেখাই থকা নাই আৰু নহ'লে আৰু দেৱালী আজি ব্লগটোৰ লগতে এইবোৰ বনোৱা কৰোৱা দেখুৱাই থাকিম সেই দীঘল হৈ যাবগৈ মই আগতে বনাই কৰি লওঁ তাৰপিছত বাৰু বনাই হ'লে তেতিয়া এপাক দেখাই দিম আৰু এইবিলাক কাইলৈ স্কুলো আছে নহয় সেইকাৰণে জলা জলি বনাইছোঁ এইবিলাক বেছি সময়ো হোৱা নাই চাৰে আনটা বজাই নাই বাজি বহে আৰু সেইকাৰণে সোনকালে বনাবলৈ লাগি গৈছোঁ নহ'লে আকৌ কাইলৈৰ পৰা স্কুল হৈয়ে যাব নহয় এইকেইদিন বন্ধ বন্ধকৈ গ'ল কাইলৈ বা আৰু স্কুল ৰক্ষা নাহিলে মই কটাকত এইফালে বনাবলৈ আৰম্ভ কৰোঁ কৈছোহে মই বনোৱা দেখুৱাই থকা নাই খালী শ্বৰ্ট ভিডিঅ' এটাহে মানে মই ৰেকৰ্ড কৰিছোঁ পিছত কেতিয়াবা দিলে চাব পাৰিব ৰেচিপিবোৰ আজি ৰেচিপি দিলে মানে ভিডিঅ'টো ধেৰ দীঘল হৈ যাব পাৰিব এইফালে হাঁহৰ মাংস ৰেডি হৈ গ'ল আৰু এইফালে বনালোঁ অকণমান দাইল বনালোঁ আৰু এইফালে লগতে ভাতৰ থালি ৰেডিকে লৈ হাঁহৰ মাংস এইফালে হাঁহৰ ফ্ৰাই আৰু এইফালে ভাতৰ থালি ৰেডি হৈ গ'ল এইফালে এতিয়া জল্দি জল্দি একদম পূৰা ভাত খাওঁ অলৰেডি চাৰে নটা বাজি গ'ল মানে মাংস এইফালে বনাই থাকোঁতে থাকোঁতে দেৰি হৈ গ'ল যে দহটামান বাজিবলৈ হৈ গ'ল পিকলি কৰোঁ এইফালে টোপনি ধৰিছে আকৌ এইফালে কাইলৈ আছে স্কুল আৰু এতিয়া জল্দি জল্দি ভাত খাওঁ লগতে বহুত সামৰিটো আশা কৰোঁ আজি ব্লগটো চাই ভাল পালে পুনৰ এটা নতুন ব্লগত আকৌ লগ পাম আজিলৈ আহিলোঁ বাই বাই আকৌ গৈ সকলোকে হেপি দিবালি বাই বাই